অহা 4 জুনত ইতিমধ্যে যেটো ভোট গণনা হ'ব লোকসভা নিৰ্বাচনৰ আৰু আজি যেটো এক্সিট পল প্ৰকাশ পাইছে আৰু নিৰ্বাচন আয়োগৰ যেটো পূৰ্বৰ ধৰে আসলে নিৰ্বাচনৰ ফলাফলৰ আগমুহূৰ্তত বা নিৰ্বাচন হৈ থকা অৱস্থাত কোনো ধৰণৰ এক্সিট পল কোনো আসলে প্ৰকাশ কৰিব নোৱাৰে আৰু যেটো আজি নিৰ্বাচন বা অন্যান্য ৰাজ্যত ভাৰতবৰ্ষৰ কিছু কিছু ৰাজ্যত যেটো নিৰ্বাচন অনুষ্ঠিত হৈছে আৰু আজি যেটো সন্ধিয়াৰ ভাগত ইতিমধ্যে এক্সিট পল প্ৰকাশ পাইছে সমান্তৰালভাৱে অসমৰ 14খন লোকসভাৰ আসনৰ সেই এক্সিট পল প্ৰকাশ পাইছে আৰু বিশেষকৈ NDAক যথেষ্ট সংখ্যক আসন দিয়া পৰিলক্ষিত হৈছে আৰু বিশেষকৈ অসমৰ বিশেষকৈ অসমত 10ৰ পৰা 13খন আসনৰ তাত আচলতে হিচাপ এটা দেখুওৱা হৈছে সমান্তৰালভাৱে কংগ্ৰেছৰ ক্ষেত্ৰতো 2খনৰ পৰা 5খন আসন আৰু সমান্তৰালভাৱে NDAৰ ক্ষেত্ৰতো 1খন আসন আৰু যদি চোৱা যায় দাক্ষিণাত্যতো যথেষ্ট সংখ্যক আসন আচলতে ভাৰতীয় জনতা পাৰ্টীয়ে লাভ কৰিব বুলি এই এক্সিট পলত প্ৰকাশ পাইছে আৰু যিহেতু পূৰ্ণ পৰ্যায়ৰ যিটো এক্সিট পল এতিয়াও শেষ হোৱাগৈ নাই আৰু যিহেতু এই মুহূৰ্তত আমাৰ সৈতে আছে ধেমাজি সমষ্টি বিধায়ক তথা শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগু আমি তেখেতৰ পৰা পোনে পোনে এক্সিট পলৰ যিহেতু তেওঁৰ পৰা প্ৰতিক্ৰিয়া জানিব খুজিছিল আৰু ইতিমধ্যে ৰাজ্যিক বিজেপি কাৰ্যালয়ত প্ৰাৰ্থীসকলে এইখন সন্দৰ্ভত ব্যক্ত কৰিছে আপোনাৰ মতামত কি কেনেধৰণৰ আপুনি পৰিসংখ্যা দেখিছে আগৰে পৰা অসমত এটা পৰিৱেশ সৃষ্টি হৈ আছিল আৰু মাননীয় মুখ্যমন্ত্ৰীৰ পৰা বিভিন্ন স্তৰৰ ব্যক্তিয়ে বিজেপিক প্ৰকাশ কৰি আহিছে যে আমি 13খন আসন পাম কোনোবাই কেতিয়াবা 11খনৰ কথা কৈছে 12খনৰ কথা কৈছে গতিকে 13ৰ সম্ভাৱনাটো সম্পূৰ্ণৰূপে প্ৰকাশ পাইছে 13ৰ সম্ভাৱনা আছে ডেট ইজ দ্য বেষ্ট ৰিজাল্ট সেইটো যিটো হ'ব পাৰে অৰ্থাৎ আমি 14লৈ নাযাওঁ 13 কিন্তু 13ৰ নহয় 12 হ'ব পাৰে কাৰণ দুয়ে বিশেষকৈ নগাঁও সমষ্টি কৰিমগঞ্জ সমষ্টি ইয়াত কণ্টেষ্ট হৈছে বুলি এটা খবৰ আছে কোনোবাই গুৱাহাটীতো কণ্টেষ্টৰ কথা কয় মই নাভাবোঁ গুৱাহাটীত কণ্টেষ্ট হ'ব বাকী কণ্টেষ্ট হ'লেও জয়ৰ সম্ভাৱনা ভাৰতীয় জনতা পাৰ্টীৰেই আছে ধুবুৰী আসনখনক বাদ দি বাকী 13খন আসনতে আৰু হয়তো জয়ৰ ব্যৱধান কম বেছি হ'ব পাৰে কিন্তু সম্ভাৱনাটো সম্পূৰ্ণৰূপে আছে 4 তাৰিখলৈকে অপেক্ষা কৰিলে সকলো ওলাই যাব যোৰহাটৰ আসনখনত কণ্টেষ্ট হৈছে বুলি বহুতে ক'ব বিচাৰে কিন্তু চাওক যোৰহাটত বিভিন্ন ধৰণৰ জনবিন্যাস আছে সমষ্টিসমূহৰ চৰিত্ৰ জনবিন্যাস বা জনগাঁথনিৰ ফালৰ পৰা একে নহয় তাৰোপৰি যিসকল আমাৰ উচ্চ মধ্যবিত্ত শ্ৰেণীৰ মাজৰ চিন্তাধাৰা আৰু একেবাৰে নিম্ন মধ্যবিত্ত মানুহৰ চিন্তাধাৰাৰ মাজতো আকাশ পাৰ্থক্য আছে যিসকল শ্ৰমজীৱী মানুহ চাহ বাগানত আছে বা আমাৰ খেতিয়কসকল তেওঁলোকৰ চিন্তাধাৰাও আমি গ্ৰাম্য অঞ্চলত বেলেগ গতিকে গ্ৰাম্য অঞ্চল আৰু চাহ বাগান অঞ্চলত গৰিষ্ঠ সংখ্যক ভোট ভাৰতীয় জনতা পাৰ্টীয়ে লাভ কৰিব আৰু তেওঁলোকৰ সংখ্যাটো পাৰ্চেণ্টেজ পপুলেশ্যন পাৰ্চেণ্টেজটোৱে যিহেতু তাতকৈ বেছি গতিকে নিৰ্ণায়ক ভূমিকা নগৰৰ মানুহে নহয় বা কি কয় যিসকল খুব ভকেল হৈ থাকে সেই অংশটোৰ মানুহে নহয় সাধাৰণ খেতিয়ক শ্ৰমিকে তেওঁলোকে নিৰ্ণায়ক ভূমিকা পালন কৰিব আৰু তেওঁলোকে নিৰ্ণায়ক ভূমিকা পালন কৰিলে এডভান্টেজ বিজেপি গতিকে বিজেপিয়ে জয়লাভ কৰিব লখিমপুৰ লোকসভাত কিমান লাখত বৃহৎ ব্যৱধানত আমি লখিমপুৰ লোকসভাত জয়ী হ'ম ইয়াতো হাৰাৰ কোনো প্ৰশ্নই নাহে আমি আশা কৰিছোঁ যে 5 লাখ ভোটৰ ব্যৱধানত জিকিম অলপ ইফাল সিফাল হ'ব পাৰে কিন্তু বৃহৎ ব্যৱধানত লখিমপুৰত জয়লাভ কৰিব আৰু NDAয়ে কিমানখন আসন পাব পাৰে 400 টাৰ্গেট আছে টাৰ্গেটটো যদি 400 এচিভ কৰিব নোৱাৰে 400 ওচৰা ওচৰি 360-370লৈতো নিশ্চিতভাৱেই যাব